এই মুহূর্তত মই উপস্থিত আছো ঐতিহ্যমণ্ডিত বৰপেটা সত্ৰত। আজি ভৰদৌল, আৰু আজি ভৰদৌলৰ দিনাখন দেখা গৈছে বিভিন্ন স্থানৰ পৰা দৰ্শনাৰ্থীসকল বৰপেটালৈকে আহিছে, তেওঁলোকে দৌল উদযাপন কৰিব। কাইলৈ ৰঙৰ উৎসৱ ফাকুৱা অনুষ্ঠিত হ'ব। ক'ৰ পৰা আহিছে আপুনি? তেজপুৰৰ পৰা আহিছোঁ। কেনেকুৱা লাগিছে? ভাল লাগিছে, ইয়াত থাকি আৰু বেয়া লাগিবনে? আগতে আহিছিল নে? মই এবাৰ আহিছোঁ, আকৌ এতিয়া মই অহা তিনিদিন হ'ল। ৰাতিপুৱাৰ ভাগতেই ভৰদৌলৰ দিনাখন ৰাতিপুৱাৰ ভাগতেই এনেদৰে দৰ্শনাৰ্থীসকল আহিছে। বৰপেটা সত্ৰৰ মূল কীৰ্তন ঘৰত তেওঁলোকে আশীষ গ্ৰহণ কৰিছে, আৰু কেৰণপা শ্ৰণ কৃষ্ণই দেখুৱাইছে এই দৃশ্য। এগৰাকী স্থানীয় সচেতন ব্যক্তি মোৰ লগত উপস্থিত আছে, প্ৰিয়ৰঞ্জন, কি ক'ব বৰপেটা উৎসৱ? একে আশাৰে ক'বলৈ গ'লে অনবদ্য। প্ৰতি বছৰেই বৰপেটা দৌল উৎসৱ এনেদৰে চলি আহিছে, সম্পূৰ্ণ পৰম্পৰাগত ৰীতি আদৰ্শ মানি বৰপেটা দৌল উৎসৱ চলি আহিছে, সঁচাকৈয়ে অনবদ্য। আৰু এইবুলি দেখিছোঁ, এইবুলি ৰাতিপুৱাৰ পৰাই বাহিৰৰ ভক্ত, বৰপেটাৰ নহয়, বৰপেটাৰ বাহিৰৰ পৰা ভক্তগণ আহিছে, তেওঁলোকে মহাপ্ৰভুক সেৱা কৰিছে, সত্ৰত সেৱা জনাইছে, সম্পূৰ্ণ এটা ভক্তিভাৱ লৈ আহিছে। দেখুৱাইছোঁ মই এই দৃশ্য, কেমেৰা কৃষ্ণই দেখুৱাইছে। আৰু আমি বৰপেটা সত্ৰৰ মূল কীৰ্তন ঘৰৰ ভিতৰলৈ যাম, য'ত গুৰু আসন স্থাপনা কৰা আছে। আৰু মূল কীৰ্তন ঘৰৰ ভিতৰত ডেকা সত্ৰীয়া ডেকা সত্ৰীয়াৰ নেতৃত্বত ইতিমধ্যে নাম প্ৰসংগ চলি আছে, আৰু প্ৰতিদিনে প্ৰায় 14 প্ৰসংগ অনুষ্ঠিত হয় বৰপেটা সত্ৰত, আৰু দৌল উৎসৱৰ সময়তো এই প্ৰসংগ অব্যাহত থাকে। আৰু এনেধৰণে প্ৰতিদিনে ৰাতিপুৱাৰ ভাগতেই বৰপেটা সত্ৰৰ মূল কীৰ্তন ঘৰত গুৰু আসনৰ সন্মুখত নাম প্ৰসংগ অনুষ্ঠিত হয়। আৰু এই নাম প্ৰসংগৰ পিছতেই যোগবন গৃহলৈ যাব ভকতসকল, আৰু তাতো নাম প্ৰসংগ হ'ব। আৰু মই দেখুৱাইছোঁ পোনপটীয়াভাৱে এই দৃশ্য, আজি যিহেতু ভৰদৌলৰ দিনাখনৰ বৰপেটা সত্ৰৰ মূল কীৰ্তন ঘৰৰ ভিতৰত এনেধৰণে নাম প্ৰসংগ চলি আছে, কেৰণপা শ্ৰণ কৃষ্ণই দেখুৱাইছে এই সমগ্ৰ দৃশ্য। আমি দেখুৱাইছোঁ পোনপটীয়াভাৱে এই দৃশ্যলৈকে, এয়া বৰপেটা সত্ৰৰ ভকতসকলে 14 প্ৰসংগত তেওঁলোকে বহি থাকে প্ৰতিদিনেই, আৰু আজি এই পুৱাৰ প্ৰসংগত এই মুহূৰ্তত বৰপেটা সত্ৰৰ ভকতসকল ৰাম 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 মই দেখিছোঁ এয়া বৰপেটা সত্ৰৰ মূল কীৰ্তন ঘৰৰ ভিতৰত ডেকা সত্ৰীয়াৰ নেতৃত্বত এইধৰণে পুৱাৰ প্ৰসংগ অনুষ্ঠিত হৈছে, আৰু কিছু সময় পিছতে যোগবহন গৃহত নাম প্ৰসংগ অনুষ্ঠিত